Hello student, welcome to Mixed Study. মই তোমালোকৰ কি কৰি আছিলো প্ৰিপজিশন পঢ়াই আছিলো ন তাৰে অলৰেডি তিনটা পাৰ্টস দিয়া হ'ল আজি মই কি কৰিছো পাৰ্ট নম্বৰ 4 টো তোমালোকৰ আগত ডিসকাস কৰিব গৈ আছো তো মই কি কৰিছো তোমালোকৰ ডিফাৰেন্স লৈ বুজাই দিছো ডিফাৰেন্স ওয়াইজত প্ৰিপজিশন বুজাই দিছো যাতে কাৰো কনফিউজ না থাকক হা এটা চোৱা আজি কি লৈছো টপিক দুটা বিসাইড আৰু বিসাইডস এটা মানে ভিডিও লকে আকৌ চোৱা জুনে ভিডিও বিলাক চাই আছে এন্ডিং লকে চাবা তেতে কি হ'ব এভৰি কনসেপ্ট ক্লিয়াৰ হ'ব সিওৰ হয় হা তো চাবা ইয়াৰ এন্ডিং লকে চাবা তেতে কি হ'ব কনসেপ্ট ক্লিয়াৰ হ'ব না পিছত মাজত স্কিপ কৰি দিবা তো ভেজা দেখো নহয় না সো চাই লবা এন্ডিং লকে তেতে মজা আছে বুজি পাবা সো এটা বিসাইড আৰু কি লৈছো বিসাইডস না তো চোৱা a lot of people get confused কি বিসাইড আৰু বিসাইড সেম word বুলি কয় না বা সেম মিনিং বুলি কয় বাট নট কি হ'ব beside and besides are the different word na beside and besides are different and they are a separate meaning na beside मतलब a separate meaning होगा and यार मानो कि ए तो मतलब की होगा एक separate meaning আছে ha এতে সব মিনিং বিলাক কেনেকৈ বুজি পাবা ফার্স্ট টাইম সোয়া beside मतलब কি হ'ব তোমাক কি বুলি ক'লে next to मतलब নিয়াৰত ইয়াৰ নিয়াৰত কি আছে এটো ওয়াল যেনেবা ওয়ালৰ না নিয়াৰত কি আছে ই আছে তো এটো আমি কি এপ্লাই কৰিম beside এটা beside मतलब কি হ'ব ইন মই লিখি দিম বাৰু এডিশন টু মানে আৰু কি হ'ব পাৰে না beside मतलब ইয়াৰ উপৰিও আৰু এটো মানে কি হ'ব তাৰ ওচৰত আসামিছত তেনেকৈ ক'বা এটা এক্সাম্পল চোৱা কেনেকৈ ল'ব পাৰা কি ল'ব পাৰা ইন যিকোনো এক্সাম্পল ইয়াৰ কি আছে এগাল আছে ন এটা সময় যেনেবা ইয়াত মিলাই আছো I am standing beside the board মানে বৰ্ডৰ মই স্ট্যান্ডিং হৈ আছে না এটো হ'ব তোমাৰ beside না এটা besides কেনেকৈ ল'বা উপৰিও मतलब এসেনশিয়াল আৰু থাকিব লাগিব না এডিশনাল তো কেনেকৈ লিখিব পাৰিম I also teach advanced maths beside maths मतलब mathsৰ উপৰিও advanced maths মই পঢ়াও না সিম্পল ল্যাঙ্গুৱেজত কৈছো আৰু তেনেকৈ বিলাক ক'ব পাৰি হয় না বিসাইডৰ বহুত আছে সো মই এক্সাম্পল দি তোমালোকক একদম ধুনিয়াকৈ কৰাই দিছো তোমালোকে বুজি লোৱা সো ফার্স্ট এক্সাম্পল কি লৈছো I am standing beside the board মই বৰ্ডৰ কি আছো ইনসাইড বিসাইডত মই স্ট্যান্ডিং হৈ আছো না এটো ল'ব পাৰা আৰু কি লৈছা do you want to sit beside me মোৰ ওচৰত তুমি কিবা বিচাৰিবানে ন সিট বহিব বিচাৰিবানে আকৌ দিছে my house is beside Rajesh house বা my home beside his home এনেকৈ ল'ব পাৰা তো এইবিলাক হৈছে beside হা ই এটা beside চোৱা ইয়াত কি লৈছো I also teach বা ইয়াত also লগালে কি হয় এখন ওয়ার্ডটো স্মুথ লাগে না মজা লাগে ন লগালেও লিখিব পাৰি I teach advanced maths beside maths আৰু কিছুমান এনেকৈ লিখিব পাৰি চোৱা beside advanced maths I teach maths also বা maths এনেকৈ লিখিব পাৰা এনি দুটা যিকোনো লিখিব পাৰা আৰু এটা চোৱা I have a car beside a bike এটো ল'ব পাৰা আৰু ল'ব পাৰা কি ল'ব পাৰা কোনোবাই জানিবা কি কৰে পুৰা খেলে I play free fire এটা সবার আজিকালি কি হৈছে না beside লুডো খেলা উইথ কি কৰে ফ্রি ফায়ার খেলা তো এটো কেনে ক'ব ইকোতে কেনে ক'ব চোৱা I play free fire beside লুডো ন মানে মই কি কৰো ফ্রি ফায়ার লগতে কিবাও খেলো কি কয় ফ্রি ফায়ার উপৰিও লুডো খেলো তো এইটো হৈছে তোমাৰ বিসাইড এন্ড বিসাইডছৰ কনসেপ্ট কাৰোবাৰ কিবা কনফিউজ আছে সো হুদিবা মোক ন মই জিন্দাবাদ আছে তো আজিলৈ থাকক আকৌ নেক্সট কিবা আনিম পাৰ্ট নম্বৰ 5 ত আৰু এটা ধুনীয়া ভিডিও এটা লৈ আহিম তো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিবা সবফালে ফেলাই দিয়া তেতিয়া মোকো মজা লাগিব তোমালোকক ইমান মজা দি থাকি মই থ্যাংক ইউ ভেৰি মাচ